নমস্কাৰ মই দেৱব্ৰত আৰু আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ 25টা গুৰুত্বপূৰ্ণ প্ৰশ্ন যিকেইটা অলৰেডি পৰীক্ষাত আহি গৈছে। এই প্ৰশ্নসমূহ সকলোবোৰ পৰীক্ষাৰ বাবে গুৰুত্বপূৰ্ণ, গতিকে আশা কৰোঁ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব। তেতিয়াহ'লে আৰম্ভ কৰিছোঁ আজি প্ৰথম প্ৰশ্নটো। আজি প্ৰথম প্ৰশ্নটো হৈছে when was the Treaty of Yandabu signed? ইয়াণ্ডাবু সন্ধি কেতিয়া চুক্তি স্বাক্ষৰিত হৈছিলে? অপশ্যন কেইটা হ'ল 1824, 1857, 1826 আৰু none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1826। 1826 চনৰ 24 ফেব্ৰুৱাৰী তাৰিখে এই চুক্তিটো স্বাক্ষৰিত হৈছিলে। নেক্সট কুৱেশ্যনটো হৈছে which was the largest empire in India? ইণ্ডিয়াত আটাইতকৈ ডাঙৰ সাম্ৰাজ্যখন কোনখন আছিল সুধিছে। মাৰাঠা, কুষাণ, মৌৰ্য আৰু মোগল এম্পায়াৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মৌৰ্যন এম্পায়াৰ। মৌৰ্য সাম্ৰাজ্যৰ আটাইতকৈ ডাঙৰ সাম্ৰাজ্য আছিলে। নেক্সট কুৱেশ্যনটো হৈছে the northern part of west coast is known as। ৱেষ্ট কোষ্টৰ উত্তৰ পাৰটোক কি বুলি জনা যায়? কনকান কোষ্ট, মালাবাৰ কোষ্ট, কৰমণ্ডল কোষ্ট, none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কনকান কোষ্ট। নেক্সট কুৱেশ্যনটো হৈছে the tropical wet evergreen forests are predominantly found in which of the following protected areas? ইয়াত সুধিছে যে গ্ৰীষ্মমণ্ডলীয় ভিজা চিৰসেউজ অৰণ্য প্ৰধানকৈ তলত থকা কোন কেইটা প্ৰটেক্টেড এৰিয়াত পোৱা যায়? কাজিৰঙা নেশ্যনেল পাৰ্ক, নামেৰী নেশ্যনেল পাৰ্ক, দিহিং পাটকাই নেশ্যনেল পাৰ্ক আৰু none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব দিহিং পাটকাই নেশ্যনেল পাৰ্ক। কুৱেশ্যন নম্বৰ 5 who can dissolve the Lok Sabha prior to the completion of its tenure? লোকসভা 5 বছৰ আগতে কোনে ভংগ কৰিব পাৰে? সময় শেষ হোৱাৰ আগতে কোনে ভংগ কৰিব পাৰে? অপশ্যন এ দিছে প্ৰেচিডেণ্ট অন দ্য ৰিকমেণ্ডেশ্যন অফ কাউন্সিল অফ মিনিষ্টাৰ। মন্ত্ৰী পৰিষদৰ পৰামৰ্শ অনুসৰি ৰাষ্ট্ৰপতিয়ে পাৰে। অপশ্যন বি দিছে প্ৰেচিডেণ্ট অন ৰিকমেণ্ডেশ্যন অফ স্পীকাৰ। স্পীকাৰৰ ৰিকমেণ্ডেশ্যনত ৰাষ্ট্ৰপতিয়ে পাৰে। নেক্সট দিছে প্ৰেচিডেণ্ট অন হিজ অউন উইল। প্ৰেচিডেণ্টে নিজে ইচ্ছামতে। আৰু অপশ্যন ডি দিছে none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ প্ৰেচিডেণ্ট অন ৰিকমেণ্ডেশ্যন অফ কাউন্সিল অফ মিনিষ্টাৰ, মানে মন্ত্ৰী পৰিষদৰ পৰামৰ্শৰ ওপৰত ভিত্তি কৰি ৰাষ্ট্ৰপতিয়ে লোকসভা ডিজলভ কৰিব পাৰে। কুৱেশ্যন নম্বৰ 6 who among the following which of the following acts also known to be the beginning of the parliamentary system in India? ইণ্ডিয়াত তলত থকা কোনখন এক্টে ইণ্ডিয়াত পাৰ্লিমেণ্টাৰী চিষ্টেম আৰম্ভ কৰা বুলি জনা যায়? ইণ্ডিয়ান কাউন্সিল। অপশ্যন দিছে ইণ্ডিয়ান কাউন্সিল এক্ট 1892, অপশ্যন বি দিছে ইণ্ডিয়ান কাউন্সিল এক্ট 1904, অপশ্যন চি দিছে ইণ্ডিয়ান কাউন্সিল এক্ট 1909 আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1892 ইণ্ডিয়ান কাউন্সিল এক্ট। নেক্সট কুৱেশ্যনটো হৈছে the sum of total product of all goods and services in the sector of economy are combinedly known as। ভাৰতবৰ্ষৰ যি প্ৰধান তিনিটা ইকনমিক চেক্টৰ আছে সেই তিনিটাৰ গোটেইখিনি গুড এণ্ড ছাৰ্ভিচৰ সমূহ প্ৰডাক্টক কি বুলি জনা যায়? NDP, GDP, GNI আৰু none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব GDP। নেক্সট কুৱেশ্যনটো হৈছে which of the following widely used tool of monetary policy? আৰ্থিক নীতি বহুলভাৱে ব্যৱহৃত আহিলাৰ তলত থকা কেইটাৰ ভিতৰত কোনটো হয়? ইছুইং নোট, নোট ইছ্যু কৰা, অপেন মাৰ্কেট অপাৰেশ্যন। নেক্সট অপশ্যন চি দিছে ডিছকাউণ্টেড ৰেট আৰু none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি অপেন মাৰ্কেট অপাৰেশ্যন। নেক্সট কুৱেশ্যনটো হৈছে দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন PGA টাইটেল অফ গল্ফ। এতিয়া PGA টাইটেল মানে কি হয়? প্ৰফেশ্যনেল গল্ফাৰ্ছ এছ'চিয়েশ্যন। প্ৰথমজন ইণ্ডিয়ান কোন হয় সুধিছে। অপশ্যন এ দিছে অৰ্জুন আটৱাল, অপশ্যন বি দিছে আদিতি আশোক, অপশ্যন চি দিছে অনিৰ্বাণ লাহিৰি, অপশ্যন ডি দিছে none of these। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অৰ্জুন আটৱাল। নেক্সট কুৱেশ্যনটো হৈছে which country won the first FIFA World Cup? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব উৰুগুৱে। প্ৰথম ফুটবল বিশ্বকাপ কোনে জিকিছিলে? ইয়াৰ শুদ্ধ উত্তৰটো হয় উৰুগুৱে। নেক্সট who is known as the Baltimore Bullet? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল মাইকেল ফেলেপছ। তেখেত এজন প্ৰখ্যাত সাঁতোৰবিদ হয়। নেক্সট কুৱেশ্যনটো হৈছে which one of the following would not be considered as the form of secondary storage? তলত থকা কেইটাৰ ভিতৰত কোনটোক ছেকেণ্ডাৰী ষ্ট'ৰেজ হিচাপত কনচিডাৰ কৰা নহয় সুধিছে। হাৰ্ড ডিস্ক, ৰেম, ফ্লপি ডিস্ক। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰেম। নেক্সট কুৱেশ্যনটো এ ডেছ ইজ এপ্ৰক্সিমেটলি 1 বিলিয়ন বাইট। 1 বিলিয়ন বাইট কাৰ সমান সুধিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গিগাবাইট। 1 GB approximately 1 billion byte. Next question হৈছে Phobos and Deimos are the natural satellite of which of the following planet? Phobos আৰু Deimos তলত থকা গ্ৰহকেইটাৰ ভিতৰত কোনটোৰ প্ৰাকৃতিক উপগ্ৰহ সুধিছে। অপশ্যন এ দিছে মাৰ্চ, বি দিছে চেটাৰ্ণ, অপশ্যন চি দিছে জুপিটাৰ আৰু অপশ্যন ডি none of these above। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাৰ্চ। চেটাৰ্ণৰ আটাইতকৈ ডাঙৰ উপগ্ৰহটো হ'ল টাইটান আৰু জুপিটাৰৰ আটাইতকৈ ডাঙৰ উপগ্ৰহটো হ'ল ডাইনামাইট।
Next question 15. Bubu bubu is a scientific name of which of the following species? তলত থকা অপশন কেইটাৰ ভিতৰত বুবু বুবু কাৰ scientific name হয় সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ওলফেছা scientific name বুবু বুবু Next question number 16. World's first clone buffalo was born in which country? বিশ্বৰ প্ৰথমটো ক্লোন বাফেলো ক'ত জন্ম পাইছে সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইণ্ডিয়াত জন্ম পাইছে যাৰ নাম দিছিলে সামৰূপা Next question হৈছে Lotia is a regional music. Lotia is a regional music of which state? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ৰাজস্থান Question number 18. Which of the following is the popular dance of Lakshadweep Island? Lakshadweep Islandৰ popular dance to কোনটো হয় সুধিছে অপচন আছে কথক বিট কুচিপুৰি অপচন সি আছে কলকালি অপচন ডি আছে নান অফ দিস এবভ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কলকালি নেক্সট কোৱেশ্চনটো হৈছে সেৰাও ইজ এ ফেমাস ফক ড্যান্স সেৰাওটো কোনখন ৰাজ্যৰ ফক ড্যান্স হয় সুধিছে অপচন এটোই হ'ব ইয়াৰ শুদ্ধ উত্তৰ মিজোৰামৰ ফক ড্যান্স হৈছে সেৰাও নেক্সট কোৱেশ্চনটো হৈছে which Indian public sector enterprise issued renewed biodiversity policy 2022 ৰ কোনটো পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজে ৰিনিউ কৰিছে সুধিছে অপচন এ আছে এনটিপিসি বিট আছে ওএনজিসি অপচন সি আছে সেল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এনটিপিসি কোৱেশ্চন নম্বৰ 21 in January 2023 which state has begun the caste survey system in the defined part of the state তলত থকা কোনখন ৰাজ্যই caste survey system নিজৰ ৰাজ্যৰ বেলেগ পাৰ্টত আৰম্ভ কৰিছিল সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বিহাৰ Next question to say in May 23 Justice T.S. Sivanamam has been appointed as the Chief Justice of which of the following High Court Justice T.S. Sivanamam কোন তলত থকা কেইটাৰ ভিতৰত কোনখনৰ মুখ্য ন্যায়াধীশ হিচাপে নিযুক্ত কৰা হৈছে সুধিছে অপচন কেইটা আছে বম্বে হাই কোৰ্ট বি আছে পাটনা হাই কোৰ্ট অপচন সি আছে কলকাতা হাই কোৰ্ট আৰু অপচন ডি আছে মাদ্ৰাজ হাই কোৰ্ট ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Calcutta High Court. Next question to is where was the joint military exercise Kavach recently organized? Jitu joint military exercise Kavach hoy hetu code hoisil hudise option B dise Lakshadweep B dise Tiruvandhapuram option C dise Andaman Nicobar or option D dise Shillong yar huddo uttor to option C Andaman and Nicobar Question number 24 which state recently became the first to introduce digital health card for children শিশুৰ কাৰণে digital health card দিয়া প্ৰথমখন state কোনখন হয় সুধিছে অপচন এ আছে assam b আছে উত্তৰ প্ৰদেশ c মধ্য প্ৰদেশ আৰু অপচন ডি আছে কেৰালা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মধ্য প্ৰদেশ এটা নেক্সট কোৱেশ্চনটো হৈছে আজি লাষ্ট কোৱেশ্চনটো on which date the National Technology Day is celebrated. National Technology Day কোনটো দিনত সেলিব্রেট কৰা হয় সুধিছে অপচন এ আছে May 11 B May 10 অপচন সি দিছে May 9 আৰু অপচন বি ডি দিছে May 12 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব May 11 May 11 ত কিয় সেলিব্রেট কৰা হয় কাৰণ 1999 ত পোখৰাণত ভাৰতে নিউক্লিয়াৰ টেষ্ট কৰিছিল যাৰ নাম আছিল অপাৰেশন শক্তি আৰু এইবাৰ ন্যাশনাল টেকনলজি ডে থিমটো হৈছে স্কুল টু ষ্টাৰ্টআপ লাইটিং ইয়ং মাইন্ডস টু ইনোভেট এইকেইটা আছিল আজিৰ 25টা প্ৰশ্ন যদি আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ